নমস্কাৰ। আজি ভিডিঅ'টি আৰু গীতেৰে আৰম্ভ কৰিবলৈ ওলাইছোঁ। আৰু আজি ভিডিঅ'টো স্পেচিয়েল হ'ব কাৰণ আপচুৰ লগতে বড়োসকলৰ জাতিৰ পিতা উপেন্দ্ৰ নাথ ব্ৰহ্মৰ জন্মদিন পালন কৰা হৈছে। তো আহক সকলোৱে শুনো আৰু গীতটি। ওকে গাইছ, তো গীতটি শেষ হ'ল আৰু এতিয়া পতাকা উত্তোলন কৰা হ'ব। আৰু আজি অলপ গৰমো বহুত বেছি দিছে, তাৰ আগৰ দিনা ইমান এটা গৰম দিয়া নাছিলে, কিন্তু আজি অলপ বেছিকৈ দিছে। চ' একো নাই, যিটো কাম আছে সেইটোতো কৰিবই লাগিব। আৰু দেখিবলৈ পাইছে এন চি চিৰ কমাণ্ডাৰে আমাৰ অতিথিক মানে পতাকা উত্তোলন কৰিবলৈ মাতিলে, আৰু এনেদৰে পতাকা উত্তোলন কৰিবলৈ আগবাঢ়ি গ'ল। আৰু এনেদৰে ভাষণটো চলিয়ে থাকে। তো বলক এটি নৃত্য চাই লওঁ। অ'কে, তো গানটোৰ চাউণ্ডটো কমাই দিছোঁ, নহ'লে কপিৰাইট ষ্ট্ৰাইক লাগি যাব। চ' আমাৰ অতিথি আহি আছে, অলপ দেৰি হৈছে অহা, আৰু নৃত্যটো শেষ হ'লে অতিথিক আদৰিব লাগে। চ' বলক ভিডিঅ'টো চাই থাকিব আগলৈকে। অ'কে গাইছ, তো ফাইনেলি আমাৰ অতিথি আহি পাই গ'ল। এতিয়া অতিথি আহিবৰ কাৰণে মানে এতিয়া ডান্স প্ৰগ্ৰাম কৰিব, এইটো ৰাস্তা ৰাস্তা আছে, মানে গোটেই এতিয়া নাচি নাচি আদৰি নিব। চ' ইতিমধ্যে আহি পাইছে আমাৰ এয়া আমাৰ অতিথি আহি পাইছে, এইফালে প্ৰদৰ্শন কৰিব, এই ষ্টেজত লৈ যাব এইফালে। তো প্ৰথম আহিছে ডান্সাৰ, কিবা তাৰ লৈকে ল'ব, আৰু এনেকৈ আদনে প্ৰচেছ চলি থাকিব। চ' বলক আজি আৰু দেখাইছোঁ আগৰ পিনে, চ' এনেদৰে আদনি হৈ থাকিব। চ' ভিডিঅ'টো ভাল লাগিছিল, লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বলক আগলৈ দেখাই আছোঁ।
Thank you.